নমস্কাৰ, মই নাজিজুল হক। আপোনালোক আটাইকে মোৰ ইউটিউব চেনেল শিক্ষা সমালৈ স্বাগতম জনাইছো। বুনিয়াদী সাংখ্যিকতাৰ পৰিসৰ অতি ব্যাপক আৰু গভীৰ। ই কেৱল যোগ বিয়োগ পূৰণ হৰণৰ দৰে গাণিতিক প্ৰক্ৰিয়াসমূহৰ কথা বা সংখ্যা ব্যৱহাৰৰ দক্ষতাকে নুসুচায়। দৈনন্দিন জীৱনত শিশুৱে মুখামুখি হোৱা সমস্যা সমাধানৰ ক্ষেত্ৰত গাণিতিক ধাৰণা আৰু কৌশল প্ৰয়োগ কৰিবলৈ সমৰ্থ হোৱাটো সূচায়। বিদ্যালয়ৰ বাহিৰে ভিতৰে দৈনন্দিন জীৱনত বিভিন্ন কাম কাজ তথা খেলা ধূলা খোৱা বোৱা আদিত প্ৰাক-গাণিতিক কৌশল ব্যৱহাৰ হয়। ইয়ে শিশুৰ তুলনা কৰা গাণিতিক যুক্তি সাব্যস্ত কৰাৰ দৰে গুণৰ বিকাশ কৰোৱাৰ লগতে সমস্যা সমাধানৰ কৌশল আয়ত্তকৰণত সহায় কৰে। এই কৌশলৰ দ্বাৰা শিশুৱে পৰিৱেশৰ লগত সমযোজনা কৰাৰ দক্ষতা আহৰণৰ উপৰিও আশে-পাশে থকা সামগ্ৰী আৰু আচবাবসমূহ চিনাক্তকৰণ কৰাৰ লগতে গাণিতিক ব্যাখ্যা আৰু উপস্থাপন কৰিবলৈ শিকে। আজি মই আপোনালোকৰ বাবে লৈ আনিছো FLN আনএবিধ TLM আকাৰ বা আকৃতি। FLN TLM কিটৰ ভিতৰত আকৃতিৰ দুটা টোপোলা আছে, এবিধ দ্বিমাত্ৰিক আৰু আনবিধ ত্ৰিমাত্ৰিক। প্ৰথমে দ্বিমাত্ৰিক আকৃতিৰ বিষয়ে আলোচনা কৰোঁ হওক। সমতল বা সমতল পৃষ্ঠত অংকন কৰিব পৰা আকাৰকে দ্বিমাত্ৰিক আকাৰ বা আকৃতি বোলা হয়। দ্বিমাত্ৰিক আকাৰৰ দিশ আৰু প্ৰস্থ থাকে। ইয়াৰ উচ্চতা বা গভীৰতা নাথাকে, সেয়েহে ইয়াক গোটা আকাৰত নাপায়। ই কেৱল চিত্ৰৰূপতহে প্ৰকাশ পায়। দ্বিমাত্ৰিক আকৃতিৰ জোখক কালি বা ক্ষেত্ৰফল আৰু পৰিসীমা হিচাপে প্ৰকাশ কৰা হয়। দ্বিমাত্ৰিক আকাৰৰ তল এখন থাকে, কিন্তু কিছুমানৰ কাষ আৰু চুক বা কোণ থাকে, যেনে ত্ৰিভুজ, বৰ্গ, আয়ত বা চতুৰ্ভুজ, পঞ্চভুজ ইত্যাদি। আনহাতে বৃত্ত আৰু ডিম্বাকৃতিৰ কাষ বা চুক দুয়োটা নাথাকে। FLN TLM কিটৰ সৈতে ৰবৰৰ 5 বিধ আকাৰ আছে। এই আকাৰবোৰ ক্ৰমে বৰ্গ, আয়ত, বৃত্ত, ষড়ভুজ আৰু ত্ৰিভুজ। প্ৰকৃতাৰ্থত এই আকাৰবোৰ দ্বিমাত্ৰিক নহয়, কিন্তু কণ ছাত্ৰ-ছাত্ৰীসকলক দ্বিমাত্ৰিক আকাৰসমূহৰ সাম্যক জ্ঞান দিবলৈ ইয়াক ব্যৱহাৰ কৰিব পাৰি। আনহাতে ইয়াতে প্ৰতিটো আকাৰৰে ক্ৰমান্বয়ে সৰুৰ পৰা ডাঙৰলৈ 5টাকৈ আকাৰ আছে। এইবোৰৰ সহায়ত শিক্ষাৰ্থীসকলে এটাৰ সৈতে আনটোৰ তুলনা আৰু পাৰ্থক্য কৰিব পাৰিব। এইবাৰ ত্ৰিমাত্ৰিক আকৃতিৰ বিষয়ে আলোচনা কৰিম। ত্ৰিমাত্ৰিক আকৃতিৰ বস্তুৰ দিশ প্ৰস্থৰ উপৰিও উচ্চতা বা গভীৰতা থাকে। এই আকৃতিবোৰ গোটা আকাৰত পায়, সেয়েহে ইয়াক চিত্ৰৰূপত স্পষ্টকৈ প্ৰকাশ কৰিব নোৱাৰি। ত্ৰিমাত্ৰিক আকৃতিৰ জোখক ঘনফল আৰু আয়তনত প্ৰকাশ কৰা হয়। ত্ৰিমাত্ৰিক আকৃতি যেনে বৰ্গীয় ঘনক, আয়তীয় ঘনক, পিৰামিড, প্ৰিজম ইত্যাদিৰ কেইবাখনো তল, কাষ আৰু চুক থাকে। আনহাতে শংকু, চুঙা আদিৰ সমতলৰ উপৰিও বক্ৰতল থাকে, কিন্তু গোলকৰ কেৱল এখন বক্ৰতলহে থাকে। FLN TLM কিটৰ সৈতে 6 বিধ ত্ৰিমাত্ৰিক আকৃতি ক্ৰমে বৰ্গীয় ঘনক, আয়তীয় ঘনক, চুঙা, গোলক, বৰ্গীয় পিৰামিড আৰু শংকু আহিছে। আগতে কোৱা হৈছে যে ত্ৰিমাত্ৰিক আকৃতিসমূহৰ ধাৰণা চিত্ৰৰ সহায়ত স্পষ্টকৈ দিব পৰা নাযায়। সেয়েহে ছাত্ৰ-ছাত্ৰীসকলে এই TLMৰ সহায়ত হাতেৰে চুই বাস্তৱ অভিজ্ঞতাৰ দ্বাৰা ত্ৰিমাত্ৰিক আকৃতিৰ জ্ঞান লাভ কৰিবলৈ সক্ষম হ'ব। শিক্ষাৰ্থীসকলে ইয়াৰ সহায়ত তল, কাষ আৰু চুক গণনা কৰিব পাৰিব, লগতে আকৃতিসমূহৰ মাজত থকা পাৰ্থক্য বুজিব। তাৰোপৰি শিক্ষাৰ্থীসকলে আমাৰ চৌপাশে থকা সামগ্ৰী আৰু আচবাবসমূহৰ এই আকৃতিৰ সৈতে সামঞ্জস্য চিনাক্ত কৰিব পাৰিব। প্ৰথম শ্ৰেণীৰ পৰা চতুৰ্থ শ্ৰেণীলৈ গণিতৰ পাঠ্যপুথিত আকৃতি আৰু নক্সা নামৰ পাঠ আৰু পঞ্চম শ্ৰেণীত দ্বিমাত্ৰিক আকৃতি, ত্ৰিমাত্ৰিক আকৃতি নামৰ পাঠ দুটাৰ পাঠদানৰ সময়ত শিক্ষকসকলে এই TLMত ব্যৱহাৰ কৰিব পাৰিব। প্ৰথম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলে দ্বিমাত্ৰিক আৰু ত্ৰিমাত্ৰিক আকৃতিৰ সৈতে চিনাকি হ'ব। দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলে ইয়াৰ সহায়ত আকৃতিসমূহ চিনাক্ত কৰিব পাৰিব, লগতে হেলনীয়া সমতলত কোনবিধ চুচৰি যায় আৰু কোনবিধ বাগৰি যাব তাৰ পৰীক্ষা কৰি অভিজ্ঞতা ল'ব। এইবোৰৰ সহায়ত তৃতীয় শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলে দ্বিমাত্ৰিক আৰু ত্ৰিমাত্ৰিক আকৃতিসমূহৰ তল, কাষ আৰু চুক চিনিব আৰু গণনা কৰিব পাৰিব, লগতে ইটোৰ পৰা আনটো পৃথকীকৰণ কৰিব পাৰিব। তাৰোপৰি শিশুসকলে চৌপাশে থকা আচবাবসমূহৰ আকৃতিবোৰ দ্বিমাত্ৰিক বা ত্ৰিমাত্ৰিক আকৃতিৰ সৈতে সামঞ্জস্য বা মিল চিনাক্ত কৰিব পাৰিব।
চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে আমাৰ চৌপাশে থকা সামগ্ৰীবোৰ আকৃতি চিনাক্তকৰণ কৰিব পাৰিব। সামগ্ৰীসমূহৰ তল চুক গণনা কৰিব পাৰিব। কাগজৰ সহায়ত বৰ্গীয় ঘনকৰ আৰু আয়তীয় ঘনকৰ জালি তৈয়াৰ কৰাৰ উপৰিও জোখমাখ কৰিব জানিব। পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে দ্বিমাত্ৰিক আকাৰ যেনে ত্ৰিভুজ, বৰ্গ, আয়ত নতুবা চতুৰ্ভুজৰ কালি আৰু পৰিসীমা নিৰ্ণয় কৰিব জানিব। ঠিক তেনেদৰে ত্ৰিমাত্ৰিক আকৃতি যেনে বৰ্গীয় ঘনক, আয়তীয় ঘনক, শংকু, চুঙা, প্ৰিজম, পিৰামিড আদিৰ ছবি অংকন কৰাৰ উপৰিও কাগজেৰে তৈয়াৰ কৰিবলৈ শিকিব। দ্বিমাত্ৰিক আৰু ত্ৰিমাত্ৰিক আকৃতিৰ বিষয়ে আজিলৈ ইমানেই। মোৰ এই ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পাইছে তেনেহ'লে মোৰ চেনেলক ছাবস্ক্ৰাইব কৰক, লাইক কৰক আৰু শ্বেয়াৰ কৰক। ধন্যবাদ।